মই আজি এনেকুৱা এখন কিতাপৰ দোকানত আহিছো যিখন কিতাপৰ দোকানত আপোনাৰ হাফ ৰেঞ্জত তথা আধা দামত আপোনাক কিতাপ পাব হাই স্কুল হাই সেকেন্ডৰী আৰু কলেজৰ হাই হেলো এণ্ড হাউ আৰ ইউ মই লুকমান ওয়েলকাম বেক টু মাই ইউটিউব চেনেল লুকমান ব্লগ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল লুকমান ব্লগ আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই কাইণ্ডলি মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'বোৰ আপলোড কৰিলে আপোনালোকে পাই যায় অকমান নগাঁত সদৰ থানা অকণমান আগত আহিলে দোকানখন পাব দোকানখনৰ নামটো গম পাইছে নেশ্যনেল বুক ষ্টল দোকানখনৰ নাম ইয়াত আপোনালোকৰ প্ৰাইমাৰী হায়াৰ ছেকেণ্ডেৰী বি এ আৰু এম এৰ টেক্সট বুক আৰু নোটবুক আপোনালোকে আধা দামত পাই যাব গতিকে এইখন হ'ল কিতাপৰ দোকান আপোনালোকে দেখা পাইছে নেশ্যনেল বুক হাউচ বুলি লিখা আছে আৰু এইখন কিতাপৰ দোকানত ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ কিতাপ পোৱা যাব ইয়াত মেগাজিনৰ পৰা ইত্যাদি কৰি ইয়াত আপোনালোকৰ দেখিছে কিতাপৰ সামাল বিভিন্ন বৰ্তমান সময়ত শিক্ষাৰ খুব প্ৰয়োজনীয় শিক্ষা যে নাথাকিলে আপোনাৰ একোৱে নাই ভেলুৱেই নাথাকে আৰু আপোনালোকৰ যদি শিক্ষা থাকে তেতিয়াহে আপোনালোকৰ নিজৰ লগতে আনকো পোহৰ বিলাব পাৰিব গতিকে মোৰ লগত আছে নেশ্যনেল বুক ষ্টলৰ আপোনালোকৰ অ'নাৰ আছে গতিকে অ'নাৰ লগত কথা পাতিব মোৰ লগত আছে নেশ্যনেল বুক ষ্টলৰ অ'নাৰ আছে গতিকে দাদাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ গতিকে দাদাৰ লগত এতিয়া বহুত কথা পাতিম গতিকে দাদা আপোনাৰ প্ৰথমতে নামটো জনাব নেকি মোৰ নাম মজিবুৰ ৰহমান মজিবুৰ ৰহমান আপুনি এই পদক্ষেপটো কিমান বছৰৰ পৰা লৈ আছে মই 2001 চনৰ পৰা পদক্ষেপটো লৈ আছে ভাল লাগিল আপোনাৰ ইয়াত মানে কিমান ধৰণৰ কিতাপ পোৱা যায় আমাক এই আপোনাৰ এম ই স্কুলৰ পৰা আৰম্ভ কৰি ডিগ্ৰী এম এলৈকে এই কিতাপবোৰ আমাৰ ইয়াত পোৱা যায় সকলো ধৰণৰ কিতাপ পোৱা যায় মানে আৰ্টছৰ ছায়েন্সৰ কমাৰ্চ আপোনাৰ কিতাপৰ ৰেঞ্জটো যে আপোনাৰ কিমান পাৰ্চেণ্ট আপোনাৰ কিমান পাৰ্চেণ্টত এজন কাষ্টমাৰে আপোনাৰ বা ষ্টুডেণ্টে কিনিব পাৰে আমাৰ কিতাপৰ 40% ৰিহাই তাতে 60% মানে যদি 100 টকা এখন কিতাপৰ দাম হয় আপুনি মানে 60 টকা দি পেলাই সেই কিতাপখন কিনিব পাৰে আপুনি কিন্তু বেলেগ দোকানত আপোনালোকে দেখা পাইছে যদি 100 টকা কিতাপখনৰ ৰেট হয় 100 টকা দি আপোনালোকে কিনিব লাগিব কিন্তু ইয়াত কি হৈছে ইয়াত অকণমান বেলেগ ইয়াত যদি 100 টকাৰ কিতাপখন হয় আপোনালোকৰ 60 টকাত কিনিব পাৰিব আৰু তাৰ জৰিয়তে দুখীয়া ষ্টুডেণ্টবিলাকৰ সহায় হ'ব যিহেতু দুখীয়া ষ্টুডেণ্টবিলাকে কিতাপৰ অভাৱত বহুতে অৰ্থ কৰিব নোৱাৰে দাদা আপোনালোকৰ এই পদক্ষেপটো আপোনাৰ মনলৈ কেনেকৈ আহিব হয় এই পদক্ষেপটো মোৰ মনলৈ আহিল মানে যেতিয়া কোৰ্চবিলাক চেঞ্জ হৈ যোৱাৰ লগে লগে এতিয়া পুৰণা কিতাপটো কোনো নতুন দোকানে নৰখা হয় এতিয়া ল'ৰা ছোৱালীবিলাকে গোটেই পৰা এটা পুৰণা কিতাপ কিনিবৰ কাৰণে কোৰ্চটো চেঞ্জ হোৱাৰ লগে লগে বেলেগ দোকানে নৰখা হয় তাৰপিছত আমি কি কৰিলোঁ উপায় নাপায় যিবিলাক প্ৰাক্তন ছাত্ৰ ছাত্ৰী আছিল তেওঁলোকৰ ঘৰৰ পৰা আনি পেলাই ল'ৰা ছোৱালীবিলাকক এই কিতাপটো আমি প্ৰদান কৰিছিলোঁ পুৰণা কিতাপটো তেতিয়াই আমাৰ মনত আহিছে যে এনেকুৱা ধৰণৰ এটা ব্যৱহাৰ আমি কৰিব পাৰোঁ পুৰণা কিতাপৰ ব্যৱহাৰটো কৰিব পাৰোঁ এই ব্যৱসায়টো বা আপুনি আপুনি কৰা কিমান বছৰ হ'ল আপুনি এই ব্যৱসায়টো 20 বছৰমান হৈছে আমি ইয়াৰ জৰিয়তে কিমান ষ্টুডেণ্ট লাভান্বিত হৈছে বুলি আপুনি ভাবিছে মই বিৰাট আশাবাদী আমাৰ ইয়াৰ জৰিয়তে ইমান ল'ৰা ছোৱালীয়ে যেন উপকৃত হৈছে এইটো আমি জ্ঞাত আমাৰ ইয়াৰ পৰা আমাৰ প্ৰতিষ্ঠানৰ বহুত ল'ৰা ছোৱালী এছিএছ ডক্টৰ ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰ হৈছে আমাৰ ইয়াত আহে আমি এতিয়ালৈকে পাওঁ সুনীত বৰঠাকুৰৰ নিচিনা নগাঁও এজন এছিএছ অফিচাৰ আছে তেওঁ সদায় আমাৰ তাত আহে আমাৰ শুভেচ্ছাকাংক্ষী আৰু তেওঁলোকৰ পৰামৰ্শৰ দ্বাৰাই তেওঁলোকৰ কিতাপ পত্ৰ দিয়েই তেওঁলোকেও আমাৰ কিতাপ পত্ৰ যোগাৰ কৰি দিছে আৰু আমাৰ পৰা কিতাপ বিকিও কিনে তেওঁলোকে নিয়ে নি পেলাই পঢ়ে আৰু পঢ়ি পেলাই এই তেওঁলোকে ডাঙৰ ডাঙৰ অফিচাৰ হ'ব পাৰিছে লগতে বহুত মেডিকেলৰ ইঞ্জিনিয়াৰৰ ছাত্ৰ ছাত্ৰী আমাৰ ইয়াৰ পৰা নি পেলাই ছাত্ৰ ছাত্ৰীয়ে পঢ়ি পেলাই ডক্টৰ ইঞ্জিনিয়াৰ হ'ল দাদা গতিকে গম পাইছে গতিকে বহুত ষ্টুডেণ্ট দাদাৰ আছে গতিকে ইয়াত আহে দাদাৰ ওচৰত আহে ধুনীয়াকৈ ইয়াৰ পৰা কিতাপ কানি লৈ যায় আৰু ইয়াৰ পৰাই কিতাপ লৈ গৈ পেলাই পঢ়ি পেলাই বহুতো অফিচাৰো হৈছে ডাঙৰ ডাঙৰ অফিচাৰ হৈছে গতিকে আগলৈ আপুনি আৰু কি আশা কৰে আমি আগলৈ আশা কৰোঁ মানে যেনেধৰণৰ ছাত্ৰ ছাত্ৰীৰ মানে আমাৰ এটা সমাজ সেৱা যেনেকৈ আগবাঢ়ি গৈছে সমাজ সেৱা বুলিয়ে কৈছোঁ বহুত দুখীয়া ল'ৰা ছোৱালীয়ে কিতাপ পত্ৰ বেছি দামত কিনিব নোৱাৰে আমাৰ কিনিব বেছি জ্ঞান আয়ত্ত কৰিব পাৰে তেওঁলোকে ভাল ৰিজাল্ট এটা কৰে ভাল এটা ৰিজাল্ট কৰাৰ লগত ভাল এটা বহুত চাকৰি বাকৰি ক্ষেত্ৰতে হওক বা জেগাৰ নলেজৰ ক্ষেত্ৰতে হওক তেওঁলোক আগবাঢ়ি যাব পাৰিছে আৰু বিশেষকৈ এণ্ট্ৰেঞ্চৰ ক্ষেত্ৰত ইঞ্জিনিয়াৰ মেডিকেল বুলি যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি এণ্ট্ৰেঞ্চৰ কাৰণে কিতাপ পত্ৰৰ কাৰণে যদি নিৰ্ভৰশীল প্ৰতিষ্ঠান বুলি মই দাবী কৰিব পাৰোঁ মোৰ ইয়াত যিমান কিতাপ আছে নগৰত কোনো দোকানত তেনেধৰণৰ এণ্ট্ৰেঞ্চৰ মানে ইয়াত সকলোবোৰ কিতাপ পোৱা যায় আৰু বহুত কিতাপ আছে মানে বহুত গ্ৰাহকে নগৰত ঘূৰি নাপালেও মোৰ ইয়াত কিতাপ পাবই পায়েই
গতিকে এইটো বিশেষ এটা জৰুৰী কথা। গতিকে এণ্ট্ৰেন্সৰ সকলো কিতাপ নগাঁও কোনো জেগাত নেপালেও দাদাৰ ইয়াত পাই যাব। গতিকে আপোনালোকে আহিব, মোৰ ভিডিঅ'টো আপোনালোকে হয়তো চাব, খালি স্ক্ৰিপ্টটো কৰিব, কাৰণ উপকৃত হ'ব। মোৰ চেনেলৰ যুৱতী ষ্টুডেণ্টবিলাকক আপুনি কি ক'ব বিচাৰে? নাই, আপোনাৰ এই চেনেলৰ জৰিয়তে নতুন নতুন ছাত্ৰ ছাত্ৰী যদি গম পায় তেওঁলোকে আহি পেলাই আমাৰ পৰা কিতাপ কিনিব পাৰিব, কিনি পেলাই তেওঁলোকে আৰু জ্ঞান আয়ত্ব কৰিব পাৰিব। গতিকে সেই চেনেলটোৰ জৰিয়তে আমাৰ লগতে ছাত্ৰ ছাত্ৰীৰ বহুত সহায় হ'ব বুলি মোৰ বিশ্বাস। গতিকে গম পালে মজিবৰদাৰ লগত কথা পাতিলোঁ, আৰু এটা মজিবৰদাৰ ইয়াত আপোনালোকৰ একে এল পি স্কুলৰ পৰা একে এম এলৈকে গোটেইখিনি কিতাপ পোৱা যাব, মানে এম এলৈকে গোটেইখিনি, মানে আৰ্টছৰ, কমাৰ্চৰ, ছায়েন্সৰ, গতিকে গোটেইখিনিয়ে পাব। আপোনালোকে খালি ইয়াত আহিলেই হ'ল, তে গম পাইছে। গতিকে মজিবৰদাৰ খুব সুন্দৰ পদক্ষেপ এটা লৈছে, আশা কৰোঁ তেওঁ সেই পদক্ষেপটো এনেকৈ যে আগুৱাই লৈ গৈছে তাৰে কামনা। আৰু আপোনালোকৰ এড্ৰেছটো কৈছোঁ, আপোনালোকৰ সদৰ থানাৰ পৰা, নগাঁও জিলাত সদৰ থানাৰ পৰা অকণমান আগুৱাই আহিব, অকণমান আগুৱাই আহিলে আপোনালোকে দেখা পাব নেশ্যনেল বুক ষ্টল বুলি পেলাই তেখেতৰ দোকানখন। গতিকে নেশ্যনেল বুক ষ্টললৈ আহিলে আপোনালোকৰ যি ধৰণৰ কিতাপ পাব ইয়াত আপোনালোকে আহিব, আৰু পুৰণা কিতাপ থাকিলে আপোনালোকে পেলাই নিদিব বা নেবেচিব, ইয়াত আহি পেলাই দি দিব, তেখেতে কিবা এটা পাৰ্চেণ্টেজ দিব। গতিকে শিক্ষা বৰ্তমান সমাজ জীৱনৰ এটা অংশ, গতিকে শিক্ষা নহ'লে বৰ্তমান সমাজ জীৱনত সেইটোৱে নাই, ভেলুৱে নাথাকে, হয়নে? গতিকে শিক্ষা নিজৰ লগতে আপুনি যদি শিক্ষা গ্ৰহণ কৰে, আৰু গ্ৰহণ কৰিব লাগে শিক্ষা, গতিকে শিক্ষা গ্ৰহণ কৰাটো প্ৰয়োজনীয়। গতিকে শিক্ষা গ্ৰহণ কৰিলে কি হয়, নিজৰ জীৱনটোতো পোহৰাই তুলিবই, নিজৰ লগতে আনৰ জীৱনটো আপোনালোকে পোহৰ বিলাব, আনৰ জীৱনতো পোহৰ বিলাব পাৰিব। এতিয়া চাই থাকিব মোৰ ব্লগটো, মোৰ ব্লগটো ভাল লাগিছে, ব্লগটো আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু